नमस्कार तुम्हारो काताय के पुनर स्वागत जानाइछो आज आमि दशम श्रेणी दुटा चलक युक्त रैखिक समीकरण जोड़ यार लगत रिलेटेड एसएसएलसी एग्जामिनेशन अहा दुई तीनटा आमि समस्या समाधान ऊपर आलोचना करिम। मैं प्रथम प्रश्न इते लैछो एतो सेने धरणे जे एटा आयतर दिग पांच एकक कमाले आरु प्रस्थ तीनि एकक बढ़ाले यार काली न वर्ग एकक कमे आको दिख पांच एकक बढ़ाले तीनि एकक बढ़ाले आरु प्रस्थ दुई एकक बढ़ाले काली 67 वर्ग एकक बाढ़े आयतुर जुग उलिवा एने धरणर समस्या समाधान करिबोलै जाउते तुमालोके एतु कथा मनत राखिबा जे समस्याटो खूब मनोजुगेरे पढ़िबा आरु तुमालोक कि निर्णय करिब दिसे हे कथाटो फाइंड आउट करिबोलै जत्न करिबा। ए समस्याटो कइसे आयतुर जुग उलिवा तो आयतुर जुग उलिवा बुली कौते आमी जानिब लागिब जे आयतुर दिग आरु प्रस्थ निर्णय करिबोलै कइसे जिहेतु दिख नाजानो माने उलियाबो लागे प्रस्थ उलियाबो लागे गदिके इयार परा एतु स्पष्ट जे दुटा अज्ञात राखि इयाते आसे गदिके एई समस्याटो आमाक निर्देश करिसे जे ई दुटा चलकयुक्त रैखिक समीकरण जुलर अंतर्गत हबो। द्वितीयते जेति आमी गम पालो जे आमी कि निर्णय करिबो लागिबो तार पिसत आमी कि करिबो लागिबो जे जिकेटा शर्त प्रश्नटोत उल्लेख আছে সেই শর্তকেইটার পৰা আমি সমীকৰণ গঠন কৰিবলৈ পাৰিব লাগিব আৰু সমীকৰণ গঠন কৰাৰ পাছত আমি ইতিমধ্যে পাই অহা বিভিন্ন পদ্ধতিৰে যিটো তোমালোকৰ সুবিধাজনক হয় সেইমতে তোমালোকে সমস্যাটো সমাধান কৰিবা। ঠিক আছে আমি সমস্যাটো সমাধান কৰিবলৈ যাম তো যিহেতু আমাক যুগ নিৰ্ণয় কৰিবলৈ কৈছে গতিকে আমি আয়তৰ যুগ অৰ্থাৎ দীঘৰ প্ৰশ্ন ধৰি লওঁ তো আমি ধৰি ললোঁ ধৰা आयतुर दिख धरिलो आमी जे एक्स एकक आरु कि धरिलो प्रस्थ आमी धरिलो जे वाई एकक ए प्रश्नटो अकनमान तुमालोके भालरे मन करिले देखिबा जे इया बाढ़िसे कमिसे एनेकुवा धरणर कथा होइसे ए बृद्धि आरु ह्रास निर्णय करिबोले हले তোমালোকে হয়তো জানা যে পূৰ্বৰ যিটো মান সেই কথাটো তোমালোকে জানিব লাগিব বুজি নাই পোৱা নিশ্চয় ঠিক আছে মই এটা উদাহৰণ দিছো ধৰি ললা যে এজন মানুহে কলে যে পেট্ৰলৰ মূল্য 3 টকা বাঢ়িলে তাৰপিছত কলে যে তেতিয়াহলে এতিয়া পেট্ৰলৰ মূল্য কিমান তোমালোকে পাৰিবা জানো লাগিব নিশ্চয় নোৱাৰা তেতিয়া তোমালোকে কি সুধিবা তোমালোকে সুধিবা যে পেট্ৰলৰ পূৰ্বৰ মূল্য কি আছিল সেইটোৱে কথা যদি পেট্ৰলৰ পূৰ্বৰ মূল্য জানা তেতিয়াহে 3 টকা বাঢ়িলে তুমি তাৰ লগত যোগ কৰি দিবা বোলে পেট্ৰলৰ পূৰ্বৰ মূল্য 70 টকা আছিল তেতিয়াহে 3 টকা বাঢ়িলে 70 যোগ 3 সমান 73 টকা হ'ব আৰু যদি কমে তেন্তে বিয়োগ কৰি দিবা ঠিক আছেনে সেইকাৰণে এই অংকটোত আমি দিশ এক্স একক বুলি ধৰিলোঁ গতিকে দিগ যদি তোমাৰ 5 একক কমে তেতিয়াহলে দিগ হ'ব x - 5 কেলে কি পূৰ্বৰ মানটো x বুলি আমি ধৰি থৈছো গতিকে 5 একক কমিলে x - 5 হ'ব দিগ আকৌ যেতিয়া প্ৰস্থ 3 একক বঢ়াইছে গতিকে প্ৰস্থ আগতে y বাঢ়িলে যোগ 3 হ'ল আকৌ মন কৰা ইয়াতে কালি 9 বৰ্গ একক কমে যেটো কালিৰ কথা উল্লেখ আছে গতিকে আমি এই দুটা লিখিয়ে আমাৰ খেলটো হেক নহ'ব সরি গতিকে আমি ইয়াত লিখিলম এতেকে যেটো আমাক কালি প্রয়োজন আছে পূর্ব মানটো আমি তো জানিব লাগিব এতেকে কালি কি হব দিকপূরণ প্রস্থ আমি জানি গতিকে এক্স ওয়াই দিকপূরণ প্রস্থ দিক বর্গ একক গতিকে আমি এই তিনটা কথা ইয়াতে লিখি লম এতিয়া আমি কি করিম যে এই শর্ত কেটার পৰা আমি সমীকৰণ গঠন কৰিবলৈ যত্ন কৰিম মোৰ সুবিধা হোৱাকৈ মই পুনৰ এবাৰ ইহঁতক
ऊपर फाले लिखि लैछो ताते गुटी बोर्ड खनत म समस्या तो एकेबारते समाधान करबो पारो एते आमि प्रथम तो शर्त ले जाम प्रथम तो शर्त परा प्रथम तो समीकरण आमि केने गठन करि तो प्रथम शर्त मते कइसिले जे যদি ইয়ার দিক ন পাঁচ একক কমে আমি জানো যে গোটে বস্তু যেহেতু কালির প্রশ্ন হয় গতিকে দিক যদি পাঁচ একক কমিলে আমার তেতিয়াহলে দিক কি হব এক্স মাইনাস ফাইভ এটু হল নতুন দিক এটু হল দিক আর প্রশ্ন তিনি একক বাহিলে তেতিয়াহলে ওয়াই প্লাস থ্রি প্রশ্ন হল তিনি একক বাহিলে আৰু তেতিয়া কালি ন বৰ্গ একক কমিলে এতিয়া এই দুটা লগ লাগি নতুন কালি এটো দিশ পূৰণ প্ৰস্থ কৰিছিলো মই মনে হয় এটো দিশ এটো প্ৰস্থ দিহাৰ প্ৰস্থ এই শর্তমতে মই দিশ পূৰণ প্ৰস্থ কৰি কালি লৈছো এই কালিটো কি হৈছে বুলি কৈছে যিটো পূৰ্বৰ কালিত কৰি ন বৰ্গ একক কমিলে ভালদৰে লক্ষ্য কৰা এটো নতুনকে আমি সেই শর্তমতে উলিওৱা কালি দিশ পাঁচ একক কমাই দিলো এক্স মাইনাস ফাইভ প্রস্থ তিনি একক বঢ়াই দিলো ওয়াই প্লাস থ্রি এটা এই দিকপূরণ প্রস্থ করেছো নয় তো দিকপূরণ প্রস্থ করেছো যদি আয়াতটো কালি লিয়েছো এটা এই মতে প্রশ্ন মতে দিক এই কালিটো কি হয়েছে এই কালিটো পূর্বর কালিতকৈ ন বর্গ একক কমিছে গতিকে এই যেটো কালি আমি এতিয়া উলিয়ালো এই কালিটো সমান এক্স ওয়াই মানে পূর্বর কালি বিয়োগ নাইন ন বর্গ একক কমিলে ভালকে বুঝি পাইছানে কথাটো দিক পাঁচ একক কমালো প্রস্থ তিনি একক বঢ়ালো গতিকে দিক আর প্রস্থ যেটা পূরণ করলো তার মানে আমি কি করলো কালি উলিয়ালো প্রশ্ন কৈছে যে কালি হেনো ন বর্গ একক কমিলে গতিকে কমিলে আমি পূর্বর পরে কমা দিব লাগিব পূর্বর তো আসলে এক্স ওয়াই মাইনাস নাইন বুঝি পাইছা ওকে এতিয়া আমি কি করিম বিতরণ নীতি করিম এক্স ইন্টু ওয়াই প্লাস থ্রি মাইনাস ফাইভ ইন্টু ওয়াই প্লাস থ্রি ইকুয়ালস এক্স ওয়াই মাইনাস নাইন আকৌ বিতরণ নীতি হব এক্স এইটোৱে হব এক্স পূরণ ওয়াই এক্স ওয়াই হল প্লাস এক্স পূরণ থ্রি থ্রি এক্স হল ঠিক তেনেকে এইটোৱে পূরণ হব আকৌ এইটোৱে পূরণ হব মাইনাস মাইনাস ফাইভ ইন্টু ওয়াই দ্যাট ইজ মাইনাস ফাইভ ওয়াই মাইনাস ইন্টু প্লাস ইজ এগেইন মাইনাস ফাইভ ইন্টু থ্রি ফিফটিন এইকেইটা আমি এফালে লৈ আহিলো মাইনাস এক্স ওয়াই ইকুয়ালস মাইনাস নাইন থাকিব দিয়া এই এক্স ওয়াই প্লাস এক্স ওয়াই মাইনাস ক্যানসেল আউট রাইট কি থাকিলে ইয়াতে থ্রাইস এক্স মাইনাস ফাইভ ওয়াই ইকুয়ালস মাইনাস নাইন ফিফটিনটুক আমি পক্ষান্তর করে দিলো মাইনাস আসলে প্লাস হল গতিকে থ্রাইস এক্স মাইনাস ফাইভ ওয়াই ইকুয়ালস সিক্স হলগুলি আমার প্রথমটো সমীকরণ এটা জানি চাই বেলেগ চিহ্নত বিয়োগ করে ডাঙর সংখ্যাত চিহ্ন পাতি লাগে পনেরো নগলে ছয় আচ্ছা তো প্রথমটো শর্তর পৰা আমি প্রথমটো সমীকরণ গঠন করব পাৰিম এইবার আমি যাম দ্বিতীয় শর্তটোৱে কি কৈছে তোমাৰ পুনৰ বোৰ্ডখন মুহাৰি দিওঁ এবাৰ আমি দ্বিতীয়টো শর্তলৈ যাম দিশ তিনি একক বঢ়াই দিলো পূৰ্বৰ আছিলে এক্স তিনি একক বঢ়ালো এক্স প্লাছ থ্ৰি প্ৰস্থও দুই একক বঢ়াই দিলো পূৰ্বৰ প্ৰস্থ আছিলে ওৱাই এতিয়া দুই বঢ়াই দিলো ওৱাই প্লাছ থ্ৰি পূৰণ কৰিছো গতিকে কালি আকৌ এই যিটো কালি সেই কালিটো কি হৈছে যে পূৰ্বৰ কালিতকৈ ছিক্সটি ছেভেন বৰ্গ একক বাঢ়ে বাঢ়িলে পূর্বর কালি এক্স ওয়াই বাড়িলে গতিকে প্লাস সিক্সটি সেভেন ঠিক আছে আমি এটা সমীকরণ গঠন করো পুনর্বার করল এক্স ইন্টু ওয়াই প্লাস টু তোমালে নিশ্চয় জানা বিতরণ বিধি কেনে প্রয়োগ করে যেটা বাইনমিয়ালে বাইনমিয়ালে পূরণ করে অর্থাৎ দ্বিপদে দ্বিপদক পূরণ করার কৌশল তো এই এককদে দ্বিপদক তোমার যে দেখাইছিল টুয়াইস এক্স প্লাস থ্রি ওয়াই প্লাস সিক্স এইটো এফালে লৈ আহা পুনৰ এক্স ওয়াই ইকুৱেল ছিক্সটি ছেভেন পুনৰ মাইনাছ এক্স ওয়াই প্লাছ এক্স ওয়াই কেনচেল আউট তো দ্বিতীয়টো সমীকৰণ আমি পালোঁ টুৱাইছ এক্স প্লাছ থ্ৰি ওৱাই
equals 67 minus 6. That is equal to 61. If you forget, omicron 2. আমি দুটা সমীকরণ দুটা শর্তৰ পৰা পালো এই সমীকরণ দুটা এতিয়া তোমালোকে অপনয়ন ভাল পোৱা প্ৰতিস্থাপন পদ্ধতি সুবিধাজনক হয় নে বৰ্জ্যকৰণ পদ্ধতি সুবিধাজনক হয় যিকোনো এটা পদ্ধতি লগাই তোমালোকে কৰিব পাৰিবা মই ইয়াতে অপনয়ন পদ্ধতি ব্যৱহাৰ কৰি এই ৰৈখিক সমীকরণ দুটা সমাধান কৰিবলৈ যত্ন কৰিম যেতিয়া অপনয়ন করা হয় লিখি দিছো 61 টু তো অপনয়ন করতে তোমালকে আমি আগতে গম পাইছো x ক অপনয়ন কৰিম y ক অপনয়ন কৰিম তোমালোকৰ কথা তো ধৰি ললো যে মই x অপনয়ন কৰিব খুজিছো x অপনয়ন কৰিবলৈ হলে দুয়োটা সমীকৰণত থকা x ৰ সহগ দুটা একেই কৰিব লাগিব আৰু সেই ক্ষেত্ৰত আটাইতকৈ ভাল মানে ওয়েটো হৈছে যে সেই সহগ দুটার লখাগু লব লাগে এক সমীকরণের এক্সর সহগ হল গৈ তিনি দুই সমীকরণত এক্সর সহগ হল গৈ দুই দুই আর তিনির লখাগু হল গৈ ছয় গতিকে আমি ইয়াকো ছয় বনাব লাগিব সিক্স এক্স ইয়াকো সিক্স এক্স বনাব লাগিব এতিয়া ইয়াক যদি সিক্স বনাব হয় তেন্তে দুই একক কৰিব লাগিব তেতিয়া আমি কি কৰিম এতেকে সমীকরণ এক সমীকরণ একক কিহেরে পূরণ করো পূরণ দুই তো ই কি দিব দিস গিভস ভাল ধরনে এনেকে ধরি লওয়া থ্রি টু জার সিক্স সিক্স যাতে ভুল নহয় মাইনাস আছে মাইনাস দিলা দুই এর পাশে দহ পূরণ করছো সমান চিহ্ন আছে সমান চিহ্ন দিল আর দুই ছয় গুণ হল গই বারো ঠিক আছে এবার আমি কি করিম সমীকরণ দুই কিহেৰে পূৰণ কৰিব লাগিব ছয় নহ'লে তিনিয়ে পূৰণ কৰিব লাগিব তিনি তো তিনিয়ে পূৰণ কৰিলে আকৌ এনেকৈ ধৰি লওক থ্ৰী টু জা ছিক্স যাতে ভুল হৈ নাযায় থ্ৰী থ্ৰী জা নাইন ইকুৱেলছ থ্ৰী ওৱান জা থ্ৰী থ্ৰী ছিক্স জা ফিফটিন এইটো দি দিলোঁ সমীকৰণ তিনি আৰু এইটো দি দিলোঁ সমীকৰণ চাৰি এতিয়া নিশ্চয় সমীকরণ তিনির পর চারি অপনয়ন করা বা চারির পর তিন অপনয়ন করা অবভিয়াসলি কি হব সিক্স এক্স কি হব যে অপনয়ন হব আমি তিনির পর চারি বিয়োগ করিলো তিন বিয়োগ চারি গিভস আমি জানো যে সমীকরণ যেতিয়া বিয়োগ কৰিব লাগে বা যোগ কৰিব লাগে বা পূরণ কৰিব লাগে বা হৰণ কৰিব লাগে তেতিয়া আমি বাঁ পক্ষৰ লগত বাঁ পক্ষ কাম কৰো সোঁ পক্ষৰ লগত সোঁ পক্ষ কাম কৰো তিনিৰ পৰা চৰি তিনিৰ পৰা চাৰি যিহেতু আমি বিয়োগ কৰিছোঁ গতিকে তিনিৰ বাওঁ পক্ষ পাতিম ছিক্স এক্স মাইনাছ টেন ৱাই মাইনাছ চাৰিৰ বাওঁ পক্ষ পাতিলোঁ ছিক্স এক্স প্লাছ নাইন ৱাই ইকুৱেলছ বাওঁ পক্ষৰ কাম শেষ হ'ল সোঁপক্ষৰ গ'লোঁ পুনৰ চৰি সোঁপক্ষৰ এটা কাম কৰিম গতিকে পুনৰ আমি তিনিৰ পৰা আৰম্ভ কৰিম গতিকে তিনিৰ পৰাহে বিয়োগ কৰিছোঁ গতিকে টুৱেল্ভ মাইনাছ ওৱান এইট থ্ৰী এই কথাবোৰ খুব ধুনীয়াকৈ যদি আমি জানি লওঁ সমস্যাটো সমাধান কৰোঁতে আমাৰ অসুবিধা একো নহয় ৰাইট আচ্ছা এতিয়া আমি ব্ৰেকেটটো অপেন কৰি দিওঁ ছিক্স এক্স মাইনাছ টেন ৱাই মাইনাছ ছিক্স এক্স মাইনাছ ইনটু প্লাছ মাইনাছ হৈ গ'ল নাইন ৱাই ইকুৱেলছ যিহেতু ডাঙৰ তলত বিয়োগ চিন আছে বিয়োগ দি ল'লোঁ বিয়োগ কৰি দিলোঁ কিমান হ'ব ওৱান ছেভেন ওৱান ইজ ইট অ'কে ঠিকে আছে আচ্ছা চ' ছিক্স এক্স গন এতিয়া আমাৰ সেই দুয়োটা সদৃশ ৰাশি সদৃশ ৰাশিৰ মাজত যোগ আৰু বিয়োগ হয় গতিকে হ'ব যিহেতু দুয়োটাই ঋণ গতিকে আমাৰ দুয়োটা যোগ হ'ব বিয়োগ টেন ইন যিহেতু ডাঙৰটো আগত বিয়োগ চিন আছে চ' বিয়োগে দিব লাগিব নাইনটিন ৱাই ইকুৱেলছ মাইনাছ ওৱান ছেভেন ওৱান গতিকে আমাৰ প্ৰথম কাম হ'ব আমি আমি জানো যে যিহেতু মাইনাছ এক্স ইকুৱেলছ মাইনাছ এ হ'লে এক্স ইকুৱেলছ এ হয় মাইনাছে মাইনাছ তিনিটা কাটি দিব পাৰা কোনো অসুবিধা নাই চ' ৱাই ইকুৱেলছ এইটো পূৰণ হৈ আছে ইফালে গ'লে হৰণ হ'ব ডিভাইডেড বাই নাইনটিন গতিকে আমি ৱাইৰ মান পালোঁ নাইন এতিয়া আমি এই যিটো ৱাই মান পালোঁ সমীকৰণ একত পাতি দিম সমীকৰণ একটো আছিলে মই পাতি লৈছোঁ সমীকৰণ একটো সুবিধা হ'ব
3x minus 5y equals 6 আছিলে আমাৰ সমীকৰণ 1 এতিয়া মই y মানটো ইয়াতে পাতি দিম 5 পূৰণ y মানটো 9 হয় গতিকে 9 পাতি দিলো 6 so 3x plus sorry minus 9545 equals 6 so 3x equals 6 minus of পক্ষান্তৰ কোণে প্লাস হয় গতিকে এটো হল গতিকে 3x equals যোগ কৰি দিলো কিমান হ'ব 51 নহয়নে গতিকে x equals হৰণ হৈ যাব 3 গতিকে x equals পালো 17 তো আমি ইয়াতে শেষ কৰো এতেকে নিৰ্ণয় দিগ দিগ আমি কি পালো 17 একক 17 একক আৰু প্ৰস্থ আমি y ধৰিছিলো তো আৰু 9 পাইছিলো প্ৰস্থ হ'ল গৈ 9 একক এইটোৱে আমাৰ নিৰ্ণয় সমাধান তো ঠিক এই পদ্ধতিৰে তোমালোকে কি কৰিবা এনে ধৰ সমস্যাসমূহ সমাধান কৰিবা এবাৰ আমি অন্য এটা সমস্যালৈ আগবাঢ়ি যাওঁ সমস্যাটো হ'ল যে ঋতুৱে ভটিয়নী সূতত 2 ঘণ্টাত 20 কিলোমিটাৰ আৰু উজনি সূতত 2 ঘণ্টাত 4 কিলোমিটাৰ নাও বাব পাৰে এতিয়া স্থিৰ পানীত নাওৰ দ্ৰুতি আৰু সূতৰ দ্ৰুতি নিৰ্ণয় কৰিব লাগে তো আমি গম পালো যে স্থিৰ পানীত নাওৰ দ্ৰুতি এটা প্ৰশ্ন এইটো এটা চলক হ'ব অজ্ঞাত ৰাখি আৰু সূতৰ দ্ৰুতি এইটো হ'ব আনটো চলক গতিকে দুটা চলকৰ কথা অৰ্থাৎ দুটা অজ্ঞাত ৰাখি বুলি আমি গম পালো এই যিটো সমস্যা এই সমস্যাটোত আমি সমস্যাটো সমাধান কৰাৰ আগতে আলোচ্য বিষয়কেইটা হ'ল যে ভটিয়নী সূত কি মই এখন আণ্ডাৰলাইন কৰি থৈছোঁ আৰু ইয়াত লিখি থৈছোঁ ভটিয়নী সূত কি উজনি সূত কি আৰু তোমালোকৰ এটা পূৰ্ব জ্ঞান লাগিব যিটো আমি পদাৰ্থ বিজ্ঞান বা বিজ্ঞানত পাইছোঁ যে অতিক্ৰম কৰা দূৰত্ব সমান দ্ৰুতি পূৰণ সময় বা তোমালোকে এই সমস্যাটো ঐকিক নিয়মেৰে কৰিব পাৰা কিন্তু মই অকণমান চুটি কৰিবৰ কাৰণে এই যিটো বিজ্ঞানৰ সূত্ৰ ব্যৱহাৰ কৰিম ধৰি লওঁ ধৰা স্থিৰ পানীত নাও দ্ৰুতি ধৰিলোঁ নাওখনৰ আমি দ্ৰুতি ধৰি পেলাওঁ এক্স যিহেতু তোমালোকে জানা যে দ্ৰুতিৰ একক হৈছে কিলোমিটাৰ পাৰ প্ৰতি ঘণ্টা নহয় জানো গতিকে মই কিলোমিটাৰ পাৰ আৱাৰ লিখিছোঁ মানে কিলোমিটাৰ প্ৰতি ঘণ্টা ঠিক আছে আচ্ছা আৰু সূতৰ দ্ৰুতি ধৰি লওঁ যে সূতৰ যিটো দ্ৰুতি সূতৰ দ্ৰুতি ধৰি লওঁ ৱাই কিলোমিটাৰ প্ৰতি ঘণ্টা পাৰ আৱাৰ আচ্ছা তাৰমানে পানী স্থিৰে থাকিলে নাওখনে এইটো দ্ৰুতিৰে যাব কিন্তু পানী যদি স্থিৰে নাথাকে নাওখনে এইটো দ্ৰুতিৰে যাবনে মানে বতাহ বলি আছে তুমি বতাহৰ বিপৰীতে যাব খুজিছা দৌৰিব খুজিছা ধৰি লোৱা তোমাৰ যিটো দ্ৰুতি তুমি বতাহৰ বিপৰীতে গ'লে সেই দ্ৰুতিৰে যাব পাৰিবা জানো নিশ্চয় নোৱাৰা বা বতাহৰ যদি দিশত যোৱা তেতিয়াহ'লে নিশ্চয় বুজি পাইছা গতিকে যেতিয়া পানী স্থিৰে নাথাকিব তেতিয়া কিন্তু নাওখনে এইটো দ্ৰুতিৰে যাব নোৱাৰে আৰু আমি জানো যে নদীটো সোঁত বৈয়ে থাকে সেইকাৰণে আমাৰ ইয়াতে কথাটো আহিছে ভটিয়নী সোঁত কি আৰু উজনি সোঁত কি আমি জানি ল'ব লাগিব এতিয়া ভটিয়নী সোঁত মানে হৈছে যে সোঁতৰ একেদিশে যদি নাওখন যায় তাক কোৱা হয় ভটিয়নী সোঁত সোঁতৰ একেটা দিশত যাব লাগিব ধৰা হওক এইটো আমাৰ সোঁত বৈ আছে কেনেকৈ সোঁত বৈ আছে সোঁতৰ দ্ৰুতি কি হয় ৱাই কিলোমিটাৰ পাৰ আৱাৰ এই ধৰণে সোঁত বৈ আছে এইটো সোঁত দেই ধৰি ল'লো যে এইটো সোঁত এনে সোঁতটো সোঁতৰ দ্ৰুতি এইটো আৰু এই সোঁতৰ দিশতে নাওখনো গৈছে ধৰি লোৱা নাওখনৰ দ্ৰুতি কি ধৰি লওঁ এক্স কিলোমিটাৰ পাৰ আৱাৰ এইখন ধৰি লোৱা তোমাৰ নাওখন ঠিক আছে এখন নাওখন এতিয়া তোমালোকে যিহেতু সোঁত পানীতহে নাওখন গৈছে এতিয়া নাওখনে অধিক দ্ৰুতিৰে যাব নে দ্ৰুতি কমিবহে নিশ্চয় বাঢ়িব কিমান বাঢ়িব গতিকে ভটিয়নী সূতত যেতিয়া আমি ভটিয়নী সূতৰ কথা পাতো ভটিয়নী সূতত নাৱৰ দ্ৰুতি বাঢ়ি যাব নাওখনৰ দ্ৰুতি কি হ'ব তেতিয়াহ'লে নাওৰ দ্ৰুতি হ'ব বাঢ়িব যিহেতু গতিকে এক্স প্লাছ ৱাই কিলোমিটাৰ পাৰ আৱাৰ হ'ব কথাটো বুজি পাইছানে মই আকৌ কৈছোঁ ভটিয়নী সোঁত এই দিশেৰে যদি সোঁত গৈ আছে সেই দিশৰে নাও গৈছে গতিকে নাওৰ দ্ৰুতি বাঢ়ি যাব কিমান বাঢ়িব দুইটা যোগ কৰি দিব লাগিব
এবাৰ আহো আমি উজনি হুটলৈ আহো উজনি হুট তেতিয়া উজনি হুটত কি হ'ব উজনি হুট মানে কি হেতু প্ৰথমতে জানি লওঁ উজনি হুট মানে হুট যদি এফালে বৈ আছে নাওখন তাৰ বিপৰীতে আহিছে হুটৰ বিপৰীতে অহাটোকে উজনি হুট বুলি কয় এতিয়া ধৰি ল'লো যে হুটটো এফালে বৈ আছে এনে ধৰণে আৰু ধৰি লওক এইফালে এই দিশেৰে নাওখন তাৰ উলোটা দিশেৰে নাওখন আহিলে ঠিক আছে তেতিয়া হলে নাও দুটি বাঢ়িব নে নাও দুটি কমিব নিশ্চয় কমিব তেতিয়া কি হ'ব এতিয়া উজনি হুটত তেতিয়া হলে কি হ'ব গৈ উজনি হুটত যিটো নাওৰ দুটি হ'ব উজনি হুটত নাওৰ দুটি কমি আহিব গতিকে এক্স মাইনাস ৱাই কিলোমিটাৰ পাৰ আৱাৰ হ'ব গতিকে এই কথাখিনি আমি প্ৰথমতে আলোচনা কৰি ল'ব লাগিব ভটিয়নী হুট কি জানি ল'ব লাগিব উজনি হুট কি জানি ল'ব লাগিব আৰু উজনি হুট আৰু ভটিয়নী হুটত নাওখনৰ দ্ৰুতি আমি নিৰ্ণয় কৰি ল'ব লাগিব মই বৰ্ডখন পুনৰ মোহাৰি দিম আৰু তাৰপিছত নতুনকৈ এই সমস্যাটো সমীকৰণ গঠন কৰিবলৈ যত্ন কৰিম মই পুনৰ এবাৰ আৱশ্যকীয় আমাৰ যিখিনি ডাটা আছিলে আমি ইয়াতে পুনৰ এবাৰ লিখি ললোঁ ভটিয়নী হুটত নাওৰ দ্ৰুতি ইতিমধ্যে আমি আলোচনা কৰি আহিলোঁ যে এক্স প্লাছ ৱাই কিলোমিটাৰ পাৰ আৱাৰ আৰু উজনি হুটত যিহেতু বিপৰীত দিশে আহিব গতিকে দ্ৰুতি কমি গ'ল এক্স মাইনাছ ৱাই কিলোমিটাৰ পাৰ আৱাৰ তোমালোকৰ হয়তো মনলৈ প্ৰশ্ন আহিব যে আমি ৱাইৰ পৰা এক্স কিয় বিয়োগ নকৰিলোঁ যিহেতু উজনি হুটত বিয়োগহে কৰিব লাগে তেতিয়া আমি ৱাইৰ পৰা এক্স কিয় বিয়োগ নকৰিলোঁ যে এক্সৰ পৰা ৱাই বিয়োগ কৰিলোঁ সেই প্ৰশ্নটোৰ উত্তৰত ক'ব লাগিব যে যদিহে নাওৰ দ্ৰুতি সুতৰ দ্ৰুতিতকৈ কম হয় তেতিয়াহ'লে নাওখন কেতিয়াও সুতৰ বিপৰীতে আগবাঢ়ি যাব নোৱাৰিব যিহেতু প্ৰশ্নটোত কৈছে যে উজনি সুতত নাওখনে দুঘণ্টাত চাৰি কিলোমিটাৰ গৈছে তাৰ অৰ্থ এইটোৱেই যে নাওৰ দ্ৰুতি সুতৰ দ্ৰুতিতকৈ বেছি আৰু সেইকাৰণে আমি নাওৰ দ্ৰুতিৰ পৰা সুতৰ দ্ৰুতি বিয়োগ কৰিব লাগিব যেতিয়া আমি উজনি সুতত ঘটনাটো বিশ্লেষণ কৰিম বুজি পাইছা নিশ্চয় ঠিক আছে এতিয়া মই আহিলোঁ প্ৰথম চৰ্তমতে প্ৰথমটো সমীকৰণ কেনেকৈ গঠন কৰিম প্ৰথম চৰ্তটোত কৈছিলে ভটিয়নী হুট আছিলে ভটিয়নী হুটত দুই ঘণ্টাত বিশ কিলোমিটাৰ নাওখন গৈছিলে তো যিহেতু ভটিয়নী হুট ভটিয়নী হুটৰ দ্ৰুতি আমাক আৱশ্যক হ'ব যিটো আমি লিখিছোঁ এক্স প্লাছ ৱাই কিলোমিটাৰ পাৰ আৱাৰ সময় দুঘণ্টা দূৰত্ব বিশ কিলোমিটাৰ এতিয়া আমি সেই বিজ্ঞানত পোৱা দূৰত্ব সময় আৰু দ্ৰুতিৰ সৈতে যি সম্পৰ্কৰ সূত্ৰ এটা আছিলে সেই সূত্ৰটো ব্যৱহাৰ কৰিম সূত্ৰটোৱে কৈছিলে যে অতিক্ৰম কৰা দূৰত্ব মই লিখা নাই দূৰত্ব লিখিছোঁ দূৰত্ব সমান দ্ৰুতি পূৰণ সময় এতিয়া দূৰত্ব অতিক্ৰম কৰিছিলে আমাৰ এই এই কথাটোত এই এই ক্ষেত্ৰত চোৱা বিশ কিলোমিটাৰ গতিকে টুৱেণ্টি দ্ৰুতি হ'লগৈ তোমাৰ এক্স প্লাছ ৱাই পূৰণ সময় হ'লগৈ দুই গতিকে এই দুইটো যদি আমি এফালে পক্ষান্তৰ কৰি দিওঁ তেতিয়াহ'লে পূৰণ হৈ আছে হৰণ হৈ যাব এক্স প্লাছ ৱাই এতেকে আমি প্ৰথমটো সমীকৰণ পালোঁ এক্স প্লাছ ৱাই ইকুৱেলছ টেন দুয়েদি পিছত কাটি দিলে লঘিষ্ঠ কৰিলে আমি দহ পাম প্ৰথমটো সমীকৰণ আমি এইদৰে পালোঁ কি পালোঁ এক্স প্লাছ ৱাই ইকুৱেলছ টেন এইবাৰ আমি দ্বিতীয় চৰ্তমতে দ্বিতীয় সমীকৰণটো কি কৰিম যে নিৰ্ণয় কৰিবলৈ যত্ন কৰিম দ্বিতীয়টো সমীকৰণ আমি নিৰ্ণয় কৰিবলৈ যত্ন কৰিম দ্বিতীয় চৰ্তমতে যিহেতু উজনি সুত তো উজনি সুতৰ দ্ৰুতি লিখিব লাগিব উজনি সুতৰ দ্ৰুতি এক্স মাইনাছ ৱাই কিলোমিটাৰ প্ৰতি ঘণ্টা সময় দ্বিতীয় চৰ্তটো পুনৰবাৰ মনত পেলোৱা দ্বিতীয় চৰ্তত কৈছিলে যে দুই ঘণ্টাত উজনি সুতত চাৰি কিলোমিটাৰ অতিক্ৰম কৰিছিলে গতিকে দূৰত্ব হ'লগৈ ফ'ৰ কিলোমিটাৰ আৰু সময় হ'লগৈ দুই ঘণ্টা গতিকে পুনৰ খিয়াল আহিলোঁ দূৰত্ব সমান চাৰি কিলোমিটাৰ নিশ্চয় বুজি পাইছা দুটি এক্স মাইনাছ ৱাই সময় একেটাই হ'ল গতিকে এই ক্ষেত্ৰত আমি দুইটো যদি এফালে পক্ষান্তৰ কৰি দিওঁ তেতিয়াহ'লে দুইটোতো হৰণ হ'ব তো চাৰি দুই হৰণ কৰিলে দুই পাম তো আমি দ্বিতীয় সমীকৰণটো পাবলৈ এনেকুৱাকৈ পাম এইটো হ'লগৈ আমাৰ দ্বিতীয়টো সমীকৰণ প্ৰথম সমীকৰণ হ'লগৈ এক্স প্লাছ ৱাই ইকুৱেলছ টেন এণ্ড দ্বিতীয় সমীকৰণ হ'ল এক্স মাইনাছ ৱাই ইকুৱেলছ টু ঠিক আছে এতিয়া সমীকৰণ দুটা যেতিয়া পালোঁ আমি তোমালোকে সুবিধাজনক পদ্ধতিৰে ইয়াক সমাধান কৰিবা আন এটা সমস্যা আমি
সমাধানের কথা ইয়াতে আলোচনা করো। সমস্যাটো এনে ধরনের, এবার যে এটা ভগ্নাংশর লবর পড়া ওয়ান বিয়োগ করিলে ই মানে ভগ্নাংশটো হয় গই ওয়ান বাই থ্রি, আর হরর লগত যদি এইট যোগ করা হয় তেতিয়াহলে ভগ্নাংশটো হয় ওয়ান বাই ফোর। আমি কি করব লাগে, এই ভগ্নাংশটো আমি নির্ণয় করব লাগে। প্রশ্নটো ভাল ধরনের পড়িলো জানিলো যে ভগ্নাংশটো নির্ণয় করব লাগে। এটা ভগ্নাংশত কি থাকে, লব এটা থাকে আর হর এটা থাকে। যেটা আমি লবটো গম পাম হরটো গম পাম তেতিয়া ভগ্নাংশটো গম পাম। তো লব এটা হর এটা দুটা অজ্ঞাত রাখি অর্থাৎ দুটা চলক বলে আমি পুনের গম পালো। আমি ধরে লো যেহেতু ভগ্নাংশটো নির্ণয় করব কৈছে, গতি আমি ভগ্নাংশটো ধরে লো। ধরা নির্ণয় ভগ্নাংশটো ভগ্নাংশ বলে লিখিছো, ভগ্নাংশটো সমান এক্স বাই ওয়াই, ঠিক আছে। এটা আমি এটো একেবারে সহজ প্রবলেম, আমি পুনে পুনে শর্তলে যাব পারো। তো প্রথম শর্ত কৈছে, প্রথম শর্ত মতে কৈছে যে আমাক লবর পৰা এক বিয়োগ কৰিবলে কৈছে। এই ভগ্নাংশটো লবর পৰা আমাক এক বিয়োগ কৰিব কৈছে, ঠিক আছে। আমি ভগ্নাংশটো পাতি ললো, লবর পৰা এক বিয়োগ কৰিব কৈছে, লবর পৰা এক বিয়োগ কৰি দিলো, আর তো একো কোৱা নাই। লবর পৰা এক বিয়োগ কৰিব কলে এইটো হল লব, এইটো হল, তোমালোকে জানা ওপৰ থকাটো লব, তলত থকাটো হর। লবর পৰা এক বিয়োগ কৰিলো তেতিয়া এই তিনি ভাগৰ এক হয় বুলি কলে, সো দিস ইজ ইকুয়াল টু ওয়ান বাই থ্রি। এতিয়া আমি কি কৰিম, ইয়াক রৈখিক সমীকরণ গঠন করব লাগবে। আমি কি করি, মধ্য পূরণ করে দিই, তিন পূরণ ওয়াই মাইনাস ওয়ান আকো ওয়াই পূরণ ওয়ান। তো এটা কি হল, সরি, থ্রি ইন্টু এক্স মাইনাস ওয়ান হব লাগবে। এই তো আমি বিতরণ বৃদ্ধি করলো, এই এইটার পরে এই এইটার পরে থ্রাইস এক্স মাইনাস থ্রি ইকুয়ালস ওয়াই। সো আমি এনেকা করব পারো, থ্রাইস এক্স মাইনাস ওয়াই ইকুয়ালস থ্রি, এই হল গে আমার প্রথমটো সমীকরণ। এবার আমি কি করিম, দ্বিতীয় শর্তলে যাব। দ্বিতীয় শর্তয় কি কৈছে, তা আমি চাও যে দ্বিতীয় শর্তয় কি কৈছে। দ্বিতীয় শর্ত কৈছে হেনো হরর লগত আঠ যোগ করবলে কৈছে। গতি পুনের এবার মই ধরলো এই ভগ্নাংশটো পাতি ললো, হরর লগত আঠ যোগ করব কলে হরর লগত আঠ যোগ করলো, এবার তো ভগ্নাংশটো বদলি হয়েছে ওয়ান বাই ফোর, গতি ওয়ান বাই থ্রি জায়গাত হব ওয়ান বাই ফোর, বুঝি পালা, চাচ্ছ হরর লগত আঠ যোগ করলো এই হল। তো ঠিক আগর দরে আমি কি করিম, ইয়াক পর্যপূরণ করি, এটা এটা পূরণ হব, এটা পূরণ হব, ফোর পূরণ এক্স ইকুয়ালস ওয়ান পূরণ ওয়াই প্লাস এইট। তোমাকে পারা, মানে জানো তুমি নিজে পারিবা, ফোর এক্স ইকুয়ালস ওয়াই প্লাস এইট। গতি আমি পাম গই ফোর এক্স মাইনাস ওয়াই ইকুয়ালস এইট, এইট হল গই সমীকরণ দুই। এই সমীকরণ দুটা তোমালোকে নিজেই সমাধান করিব পারিবা, যেটো পদ্ধতি সুবিধাজনক হয় সেই ধরনের তোমালোকে করিবা। গতি আমি আজি তিনিটা প্রবলেম বিভিন্ন ধরনের ললো। এনে ধরনের প্রবলেম সাধারণতে আমার মেট্রিক পরীক্ষাত আহি থাকে। গতি মই পুনৰ কম, সমস্যাটো ভাল ধরনের পড়িবা, আর শর্তবিলাকৰ পৰা কেনেকৈ ৰৈখিক সমীকরণ গঠন কৰিব পাৰি সেই কলাটো তোমালোকে জানি লব লাগিব। আর তারপর তুমি জনা সুবিধাজনক পদ্ধতিৰে এই সমীকরণ সমূহ সমাধান করবা আর তোমালোকর রিজাল্ট পাবা। মই ইয়াতে এটা কথা কৈ থওঁ যে চোৱা, তোমালোকক ভগ্নাংশটো নির্ণয় কৰিবলৈ কৈছে। বহুত ছাত্র ছাত্রী কি করে, এই সমীকরণ দুটা সমাধান করে এক্স আর ওয়াই উলিয়াই তারপরে থৈ আহে। মনত রাখিবা তোমালোকে এই ভগ্নাংশটো নির্ণয় কৰিব লাগে। মই এনে উদাহরণস্বরূপে কলো, ধৰি ললো তোমার এই ভগ্নাংশটো তুমি এক্সৰ মান পালাগৈ, মই এনে কৈছো এক্সৰ মান তিনি পালা আর ওয়াই মান পাঁচ পালা, তাতে থৈ নাহিবা, তোমালোকে ভগ্নাংশটো উলিয়াব লাগে। গতি নির্ণয় ভগ্নাংশটো থ্রি বাই ফাইভ এই ধরনের লিখি থৈ আহিবা। মুঠতে প্রশ্ন যেনেকৈ সুধিছে উত্তরও তেনেকৈ আমি দিব লাগিব। আশা করো তোমালোকে মনোযোগেৰে গোটেই কথাখিনি শিকি লবা, আর আজি ইয়াতে আমি আমার আলোচনা সমাপ্ত করব লাগিব। আশা করো আমি পুনৰ লগ পাম, ধন্যবাদ।